নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে সকলোকে মাঘৰ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি হৈছে আমাৰ মাঘৰ বিহুৰ দুমাহী যোৱা ৰাতিটো ভেলাঘৰতে থাকিলোঁ আৰু ৰাতিপুৱা ভেলাঘৰ জ্বলাই দি এতিয়া ঘৰলৈ আহিছোঁ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ মাঘৰ দুমাহীৰ দিনা আমাৰ ঘৰত বা আমাৰ গাঁৱত কি কি অনুষ্ঠান বা ৰীতি নীতি এইবোৰ পালন কৰা হয় দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোক এই ভিডিঅ'টোত শেষলৈকে থাকিব আৰু মোক মৰম দিব বুলি আশা কৰিলোঁ এইফালে ৰাতিপুৱাইপুৱাই ঠাণ্ডাত গা ধুবৰ কাৰণে পানী গৰম কৰা হৈছে এয়া গৰম পানীৰে গা ধুব লাগিব আমাৰ ফালে এটা পৰম্পৰা আছে বা নীতি বুলি ক'ব পাৰে আপোনালোকে দুমাহীৰ দিনা ৰাতিপুৱা এই বেতগাজ তিতা এয়া বইল কণী ফল মূল এইবোৰ জলপান খোৱাৰ আগতে খাই লোৱা হয় এয়া আমাৰ তাৰে প্ৰস্তুতি চলি আছে এয়া আইতাই বেতগাজৰ বাকলি গুচাই আছে আমি গা পা ধুই এয়া জলপান খোৱাৰ আগতে খাব লাগিব এইফালে আমাৰ মাতাশ্ৰী মন্দিৰত শৰাই দিব যাবৰ কাৰণে ওলাই আছে প্ৰথমতে ফুৱাল ঘৰত দিবি নেকি প্ৰথম এতিয়া প্ৰথমতে ভঁৰাল ঘৰত চাকি দিব তাৰপিছত মন্দিৰলৈ যাব ৰাইচ মাহত গা পা ধুই আজৰি হ'লেই এতিয়া ময়ো গাটো ধুই লওঁ গা পা ধুই আপোনালোকক লগ পাই আছোঁ ৰাইচ এতিয়া ধুনীয়াকৈ গা পা ধুই ধুতিখন ধুনীয়াকৈ পিন্ধি লৈছোঁ আমাৰ ইয়াত এটা পৰম্পৰা আছে মানে বিহু তিথি এইবিলাকত আমাৰ মামা মামীসকলে আমাৰ ভাগিনসকলৰ পৰা আশীৰ্বাদ লয় মানে আমাৰ ইয়াত মামা মামী সম্পৰ্কতকৈ ভাগিনৰ সম্পৰ্কটো উচ্চ বুলি মানে মোৰো ডাঙৰ মামাজন আমাৰ ঘৰলৈ আহিছে এতিয়া ময়ো যাওঁ আপোনালোকে চাই থাকিব যাবিছা মই আশীৰ্বাদ মইহে দিলোঁ ময়ো আশীৰ্বাদ ল'ব নালাগিব জানো ময়ো আশীৰ্বাদটো লৈ লওঁ নে কি কয় প্ৰথমে ভঁৰাল ঘৰতে সেৱাটো কৰি লওঁ 고 사리 하지 새께 베 o t o e more is t i o t i মাহ প্ৰসাদ ফল মূল আমাৰ পৰম্পৰাগত বেতগাষ্টতা একণী এইবোৰ খাই লওঁ তাৰপিছত জলপান খোৱা হ'ব আৰু এইবাৰ আহি গ'ল আমাৰ সকলোৰে মেইন বস্তু মাঘৰ বিহুৰ মেইন বস্তু চুঙা পিঠা চুঙা পিঠা নহ'লে মাঘৰ বিহু নচলে আৰু মেইন ঘৰৰ গাখীৰ নিজৰ গৰুৰ গাখীৰ চব ঘৰে বস্তু আৰু এতিয়া ড্ৰেছপাতি চেচ কৰি ল'লোঁ এতিয়া ভাতটো খাওঁ আৰু গাঁৱত মানে আমাৰ প্ৰতিবছৰে মাঘৰ বিহুত সৰু সুৰাক কিবাকিবি খেল ধেমালি পাতোঁ তালৈকে যাওঁ ভাত পানী খালোঁ ধুনীয়াকৈ এতিয়া মই চকলে গৈ আছোঁ আমাৰ গাঁৱৰ চকলে মানে প্ৰতিবছৰে তাত খেল ধেমালি পতা হয় বোলক তালৈকে যাওঁ আছো কি ৰাইজ ভোগালী বিহু উপলক্ষে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিব বিচৰা খেল ধেমালিৰ আজি প্ৰথম দিনৰ কিছু খেল ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে অহাকালি আমাৰ ৰাতিপুৱাৰ পৰা বিভিন্ন ধৰণৰ খেল অনুষ্ঠিত কৰা হ'ব লগতে বিশেষ আকৰ্ষণ ভেকশ্যন প্ৰতিযোগিতা অনুষ্ঠিত হ'ব গতিকে যিসকলে ভেকচন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ ভাবি আছে তেওঁলোকে নামসমূহ যেন বিশ্ব মেধিৰ হাতত জমা দিয়ে

তাৰ মই ঘৰ তাৰমানে লাষ্ট ফাইনেলি আজি খেলা শেষ হৈ গ'ল আৰু আমিও ঘৰলৈ আহিলো আৰু লগতে এই ভিডিঅ'টোত আপোনালোকে বহুত বহুত মৰম দিব বুলি আশা কৰি আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ